ওই বন্ধু হুনা আবে সালা ব্রেকআপ কি হবে কি আমানিছি না বেকার কবিৰ জন্ম হবলৈ নে ওয়াইন শপ লাগৰ সন্মুখৰ কোলাহল বহাবলৈ নে ধাবাবোৰৰ ঘূৰণীয়া খেৰৰ চালেৰে থকা উপত্যকাবোৰৰ মেজৰ ওপৰত খুৰাৰ বটলৰ দপ্তপনি তুলি ঠেহ পতা বুকুখন নিচুকাবলৈ যেনেকৈ জুনুকা বজাই মাকে পানী কেঁচুৱা উমলাই কেঁচুৱা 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 হৈ নাথাকিলো কিয় কেঁচুৱা হৈ থকা হ'লে ভাল আছিল মইনো কেলৈ ডাঙৰ হ'লো কিয় কিয় মই যৌৱন গচকিলো আই এইবোৰ চোন বাজে কথা অদৰকাৰী একদমেই অদৰকাৰী বেকাৰ নহয় এতিয়া মই কৰ্মসংস্থাপন দি এৰি গৈছিল তেওঁ তেতিয়াৰ পৰা ভীষণ ব্যস্ত মই নিবনুৱাৰ পৰিচয় আৰু নাই তিনিপতি জোৱাৰ খেলৰ পৰা মূৰ তুলি চাবলৈ সময় নাই আজিকালি গছৰ ছাঁ এতিয়া জিৰণিৰ ৰেকুলা মোৰ তুমি বুলি টোপনি যাওঁ একোচা বননী সাৱতি তেওঁলৈ গঢ়োৱা সোণৰ খাৰু জোৱা খেলত বন্ধক দিছো পিয়াহৰ এটুপি পানী এতিয়া আৰু তেওঁৰ ওঠৰ পৰশ নহয় 24 ঘণ্টা সময় মোৰ বাবে এতিয়া তাকৰ হৈছে নাতেগে জানা আনকি মদৰ গ্লাছটো হাতৰ পৰা থবলৈ মোৰ সময় নাই ব্যস্ততাৰে ভৰা এই জীৱন কথা ক'বলৈও সময় নাই কেঁচা চানা ফনীয়া পানী অভদ্ৰ গ্লাছ পিছলি পৰে নলৰ এই জিভা আলোচনাত ব্যস্ত লিভাৰ কিডনী হাৰ্টৰ টেনচন অতীতৰ গুণাগথাত মগজুৰ চিন্তা ভৱিষ্যত ধ্বংস চকুৰ কান্দোন নষ্ট হোৱা ছবিবোৰ দেখি ডিঙিত পিয়াহ নুগুচি অন্য মনস্কৰ আলোচনাত নবহে মন হাবে ব্ৰেকআপ কিয় হবে কি আচৰিত বস্তু যাক ভাবি ভাবি মনে পাৰ কৰিছিল দিন ৰাতি প্ৰতিটো পুৱা গধূলি ইকাতি তাই শিকাতি তাই আজি তাইৰ কথা ক'বলৈও সেই মনৰ আহৰি নাই জীৱনৰ সোঁতত ব্যস্ত হৈ পৰিল মাত্ৰ এতিয়া মনে এটা কথাই কয় বাকী দিয়া আৰু দিয়া বাকী দিয়া